দেশৰ সকলো গাঁৱতে সম্পূৰ্ণ বিদ্যুৎ সংযোগ, দেশৰ সকলো গাঁৱতে বিদ্যুৎ যোগানৰ কাম সম্পন্ন। টুইটাৰ যোগে ঘোষণা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ, দেশৰ সকলো গাঁৱতে বিদ্যুৎ সংযোগৰ কাম সম্পন্ন হোৱা বুলি দেওবাৰে ঘোষণা কৰিলে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। নিৰ্ধাৰিত সময়ৰ পূৰ্বে 28 এপ্ৰিলত দেশৰ সকলো গাঁৱত বিদ্যুৎ সংযোগৰ কাম সম্পূৰ্ণ হোৱাৰ ঘোষণা কৰিলে কেন্দ্ৰীয় চৰকাৰে। শনিবাৰে মণিপুৰৰ সেনাপতি জিলাৰ লেইজাং গাঁৱত বিদ্যুৎ সংযোগৰ কাম সম্পূৰ্ণ হোৱাৰ পিছত এই ঘোষণা প্ৰধানমন্ত্ৰীগৰাকীৰ। টুইটাৰ যোগে প্ৰধানমন্ত্ৰী মোদীৰ ঘোষণা, দেশৰ সকলো গাঁৱতে সম্পূৰ্ণ হ'ল বিদ্যুৎ যোগান। কিন্তু কিহৰ ভিত্তিত দেশৰ সকলো গাঁৱতে বিদ্যুৎ সংযোগ সম্পূৰ্ণ হোৱাৰ দাবী কৰিলে প্ৰধানমন্ত্ৰীয়ে? সকলো গাঁও সামৰি বিদ্যুৎ সংযোগৰ 3টা মাপকাঠি ধাৰ্য কৰিছে চৰকাৰে। গাঁওখনত থাকিব লাগিব বিদ্যুৎ সংযোগৰ ন্যূনতম আন্তঃগাঁথনি। গাঁওখনৰ 10% লোকৰ ঘৰত হ'ব লাগিব বিদ্যুৎ সংযোগ। বিদ্যুৎ সংযোগ থাকিব লাগিব গাঁওখনৰ স্কুল, পঞ্চায়ত, স্বাস্থ্যকেন্দ্ৰত। কেন্দ্ৰীয় চৰকাৰৰ তথ্য অনুযায়ী দেশৰ 597,464খন ৰাজহ গাঁৱত সম্পন্ন বিদ্যুতৰ সংযোগ। 2015 চনত NDA চৰকাৰে দীনদয়াল উপাধ্যায় গ্ৰামজ্যোতি বিদ্যুৎ সংযোগ আঁচনি আৰম্ভ কৰাৰ সময়ত বিদ্যুৎ সংযোগ নোহোৱা 18,000 গাঁৱত বিদ্যুৎ সংযোগ সম্পন্ন হোৱা বুলি দাবী কৰিছে চৰকাৰে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ এই ঘোষণাৰ বিপৰীত ছবি কিন্তু অসমৰ প্ৰায় প্ৰতিখন জিলাত। ৰাজ্যৰ প্ৰতিখন জিলাত এতিয়াও আছে বিদ্যুৎ সংযোগ নোহোৱাকৈ থকা বহু গাঁও। বৰাক, ব্ৰহ্মপুত্ৰ, দুই উপত্যকাতেই আছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ দাবীৰ সম্পূৰ্ণ এখন ওলোটা ছবি। প্ৰধানমন্ত্ৰীৰ ঘৰে ঘৰে বিদ্যুৎ সংযোগ আঁচনি অথবা সৌভাগ্য প্ৰকল্পও এতিয়া অসমৰ বহু জিলাত ধোঁৱাচাঙত। এতিয়াও বিদ্যুতৰ পোহৰ নেদেখাকৈ আছে অসম মুলুকৰে শ শ গাঁওবাসী। ইয়াৰ বিপৰীতে প্ৰধানমন্ত্ৰীৰ এই ঘোষণাই প্ৰকৃততে সূচাইছে কি? নিউজ ডেস্ক ৰিপৰ্ট, DY 365।